ভাৰতীয় জনতা পাৰ্টীৰ কোকৰাঝাৰ জিলাৰ উদ্যোগত প্ৰবুদ্ধ ব্যক্তি সন্মিলন অৰ্থাৎ এটা ইণ্টেলেকচুৱেল মিট আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ ভাই দামোদৰ মোদীৰ বিষয়ে এটা মানে আলোচনাৰ কাৰণে এই প্ৰবুদ্ধ ব্যক্তি সন্মিলনখন অনুষ্ঠিত হৈ গ'ল। তাত মোদীজীৰ জীৱনৰ বিভিন্ন বিষয়ে আলোকপাত কৰা হৈছিল আৰু আমাৰ ইয়াত থকা বিশিষ্ট ব্যক্তিসকল মোদীজীৰ জীৱনৰ বিভিন্ন বিষয়ত আলোকপাত কৰিলে আৰু ময়ো গুৱাহাটীৰ পৰা নিৰ্দিষ্ট বক্তা হিচাপে মোক ভাৰতীয় জনতা পাৰ্টীৰ সন্মুখী অলপ পঠিয়াইছিল। আমি সকলোৱে মিলি অসাধ্যপূৰ্ণ পৰিৱেশত আমি বিভিন্ন কথা আলোচনা কৰিলোঁ আৰু মই ভাবোঁ আজি এই সন্মিলন সফল হৈছে। সকলোৰে নমস্কাৰ আৰু মিডিয়া ভাই বন্ধুসকলে, যে আজি আমাৰ নৰেন্দ্ৰ মোদীৰ জন্ম 17 তাৰিখৰ পৰা 2 তাৰিখলৈকে এটা কাৰ্যসূচী সেৱা সপ্তাহ হিচাপে আমি পালন কৰি আজি আমাৰ প্ৰবুদ্ধ ব্যক্তিবিলাকৰ এটা সন্মিলন আছিলে। এই সন্মিলনৰ কাৰণে ষ্টেটৰ পৰা এপইণ্টেড হৈ অহা আমাৰ সন্মানীয় শান্তনু গগৈ ডাঙৰীয়া, তেখেতে OBC বৰচিয়াৰ পাৰ্চন হয়। তেখেতে আজি আহি ইয়াতে আমাৰ প্ৰবুদ্ধ ব্যক্তিবিলাকৰ লগত বাৰ্তালাপ কৰা হৈছে। ইয়াৰ কাৰণে আমি বহুত ধন্যবাদ থাকিল। আৰু আজি কোকৰাঝাৰ জিলাত যিখিনি আমি ইণ্টেলেকচুৱেল বা প্ৰবুদ্ধ ব্যক্তিবিলাকক আমি নিমন্ত্ৰণ কৰি ইয়াত আমি বৈঠক কৰা হৈছে আৰু এইটো আমি সফল বুলি ধৰি লোৱা হৈছে। ইয়াৰ লগতে আমাৰ মোদী 20 কিতাপ উন্মোচন কৰা হৈছে কোকৰাঝাৰ জিলাত, আৰু মোদী 20 কিতাপখন বিভিন্ন জিলাত ইউনিভাৰেশ্যন কৰা হৈছে। ইয়াত আপোনালোকে লাইব্ৰেৰীত পাই যাব বিচাৰে। মোদী 20 তেখেতৰ পৰা জীৱনী বিষয়লৈ আৰু লতা মংগেশকাৰৰ নিজৰ উপলব্ধি, বিভিন্ন ডাঙৰ ডাঙৰ মানুহৰ মোদীৰ প্ৰতি যে উপলব্ধি বা মোদীৰ যিখিনি ভিজনবিলাক এই মোদী 20 কিতাপখনত পাই যাব। আৰু এইখিনিয়ে আমাৰ আজিৰ আলোচনা আছিলে। আৰু সকলোকে মই, যিহেতু আমাৰ দুৰ্গা পূজা আহি আছে, আপোনালোকৰ জৰিয়তে আজি সকলোকে মই দুৰ্গা পূজাৰ শুভেচ্ছা যাচি মোৰ বক্তব্য ধন্যবাদ। দাওহাৰু অট' এজেন্সি বাজাজ শ্ব'ৰুমা দাসান্দি হগাসনে দং স্পেচিয়েল ধামাকা অফার। কোকৰাঝাৰ চহৰনি J0 থানাই দাওহাৰু অট' এজেন্সি বাজাজ শ্ব'ৰুমা নোংথাংমোনে হগাসনে দং স্পেচিয়েল ধামাকা অফার। এসেল' ডাউন পেমেন্ট হগ্রনানি নোংথাঙা লানো হাগোন বাজাজ কোম্পানিনি গুবুন গুবুন মডেলনি বাইকফোরগো। ₹13,000 জাগাইনানে ₹20,000 ডাউন পেমেন্ট হগ্রনানি লানো হাগোন বাজাজ পালসার, প্লেটিনা, সিটি 100 আৰু বাজাজনি গুবুন গুবুন মডেলনি বাইকফোরগো। বাইকজন লগেসে মোনফাগোন গংসে ফ্রি হেলমেট। বাইগিরিফ্রা বাজাজ ফাইনান্স লিমিটেড নঙাব্লা এক্সিস ব্যাঙ্কনি গেজেরজন গরলে রাহাজন ফাইনান্সাও বাইককে লানো হাগোন। অবলা মানেথো গবাও খালামদং বে মজাং খাবুনি সমাওনে নোংথাঙাবো লাদো ইন্ডিয়ানি নাম্বার 1 কোম্পানি বাজাজ বাইক। ফাইনান্সাও বাইককে লানো থাকাই নোংথাংনো গবাং ফোরমান বিলাইফোরনি গনাংসি গয়া। আবুঙ্গই মিছিনো থাকাই নোংথাঙা 03661 270 550 এবা 99576 44 326 মোবাইল নাম্বারও ফোনাংজাব খালামনো হাগেন।